নমস্কাৰ এটা খবৰৰ হৈতে ষ্টুডিঅ'ত মই মুনমি বেংকত লোন দিয়া নামত প্ৰবঞ্চনা বেংক কৰ্মচাৰী বিবেক চক্ৰৱৰ্তীৰ ওপৰত অভিযোগ উত্থাপন হৈছে তেজপুৰৰ এটা বেংকৰ এজন কৰ্মচাৰীয়ে উপভোক্তাৰ পৰা লাখ লাখ টকা আত্মসাত কৰা এতিয়া অভিযোগ উত্থাপন হৈছে লোন দিয়াৰ নামত প্ৰবঞ্চনা বেংক কৰ্মচাৰী বিবেক চক্ৰৱৰ্তীৰ ওপৰত অভিযোগ উপভোক্তাক চৰম প্ৰবঞ্চনা আৰু প্ৰতাৰণা তেজপুৰৰ এটা বেংকৰ এজন কৰ্মচাৰীয়ে বিভিন্নজন উপভোক্তাৰ পৰা বহু লক্ষাধিক টকাৰ আত্মসাত কৰি নিৰ্দিষ্ট হৈ থকা ঘটনাই তেজপুৰত চাঞ্চল্য সৃষ্টি কৰিছে আৰু ঘটনা সন্দৰ্ভত অভিযোগ অনুসৰি তেজপুৰৰ এছ বি এফ চি নামৰ বেংকটোৰ পৰা ঋণ ল'বলৈ প্ৰয়াস কৰি বহু গ্ৰাহকে বেংকৰ নীতি নিয়ম অনুসৰি পপত্ৰ পূৰণ কৰি জমা দিয়ে আৰু বহু গ্ৰাহকৰ আন আন বেংকত লোন থকাৰ পিছতো বেংক কৰ্তৃপক্ষৰ এই কামৰ কৰ্মচাৰী বিবেক চক্ৰৱৰ্তীয়ে আন বেংকৰ লোন পৰিশোধ কৰিব পাৰিলে বুজন পৰিমাণৰ লোনৰ ব্যৱস্থা কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰাৰ পিছতে বহু গ্ৰাহক আৰু কিয়নো আন বেংকৰ লোন পৰিশোধ কৰিবলৈ ধনৰাশি সেই বেংকৰ পৰাই জমা দিয়াৰ ব্যৱস্থা কৰা হ'ব বুলি আশ্বাস দি বিভিন্ন গ্ৰাহকৰ পৰা লাখে লাখে টকা সংগ্ৰহ কৰে বিবেক চক্ৰৱৰ্তী নামৰ এজন ব্যক্তিয়ে আৰু ইয়াৰ পিছতে সোনকালে লোনৰ ধন হ'ব বুলি এটা তাৰিখৰ পৰা আন এটা তাৰিখৰ পিছুৱাৰ পিছুৱাই অৱশেষত কৰ্মচাৰীগৰাকীয়ে নিৰ্দিষ্ট হৈ পৰাৰ পিছত এতিয়া ধন জমা দিয়াত বহু গ্ৰাহক আকৰ্ষিত হৈ পৰিছে মোৰ নাম ৰূপম বৰা মানে এছ বি এ চিত এটা লোন এপ্লাই কৰিছিলোঁ মই আৰু ভাইটি জইণ্টলি এই প্ৰপাৰ্টি এগেইনষ্টত তাৰমানে এপ্লাই কৰা হ'ল আজি 20 দিনমান তাৰপিছত কামটো কৰি আছিলে আমাৰ তাৰ এমপ্লয়ী হেৰি বিবেক চক্ৰৱৰ্তী বুলি ল'ৰাটোৱে কৰি আছিলে তাৰপিছত মোৰ মানে এটা লোন আছিলে এইচ ডি এফ চিত পাৰ্চনেল লোন তাৰপিছত সি চাই চিতি ক'লে যে এইটো যদি আপুনি মাৰি দিব পাৰে তেতিয়া মানে লোনৰ পৰিমাণটো বাঢ়ি যাব তাৰপিছত ভাইটিৰ লগত কথা বতৰা পাতিলে তো ভাইটিয়ে ক'লে হ'ব তেতিয়াহ'লে যদি লোনৰ পৰিমাণ বাঢ়ি যায় আৰু দি দিওঁ পইচাটো কৈছে কেনেকৈ দিব লাগিব কৈছে না আমাক দিলে হ'ল আমাৰ বেংকত দিলে হ'ল তো ভাইটিয়ে বেংকতে দিলেগৈ বেংকত দিয়াৰ পিছত সি লোনটো 28 তাৰিখে নে 29 তাৰিখে সোমাব বুলি ক'লে এগ্ৰিমেণ্টো কৰিলে ভাইটিৰ লগত মোৰ এগ্ৰিমেণ্ট হোৱা নাই বাৰু তো 28 তাৰিখত নোসোমাল নোসোমাৰ পিছত 5 তাৰিখ ডেট দিলে 5 তাৰিখেও নোসোমাল তাৰপিছত লাষ্ট 10 তাৰিখ দিলে যোৱাকালি মই খবৰ কৰিব গ'লোঁ তাৰপিছত বেংকৰ মানুহে ক'লে বোলে নাই সি 3 দিন নাই মানটো নোহোৱা হৈ আছে পলাই দিছে অঁ আছে আছে আমাৰ গাঁৱৰ এজনৰ আছে ভৈৰৱ কলিতা তেওঁৰ পৰা 4,13,000 মাৰিছে আৰু আমাৰ ভাইটিয়েও অলপ দিছিলে কিমান দিছে মই নাজানো বাৰু যিখন ৰিচিপ্ট দিছিলে সেইখন আছে এইখন 1,50,000 টকাৰ ৰিচিপ্টখন আছে এমপ্লয় হয় সেইটো খাটাং বেংকৰ কৰ্তৃপক্ষই ওপৰৰ পৰা জনাইছোঁ বুলি কৈছে এতিয়া কি কৰিছে নাজানো না আমি গৈছোঁ এইটো বেংকত তেওঁলোকে কৈছে আমি ইনফৰ্মেশ্যন পুলিচক জনাইছোঁ বুলি কৈছে মানে কৰ্তৃপক্ষই জনাইছে বুলি কৈছে আৰু এতিয়াতো মইতো কালি বেচেৰা এটা পাৰ্টি লগ পালোঁ আৰু মোৰ ভাইটিয়ে দিছে আৰু আমাৰ গাঁৱৰ এজনে দিছে আপুনি এপ্লাই কৰা কিমান দিন হৈছিলে মই এপ্লাই কৰা 20 দিনমান হ'ল এতিয়া সিটো কেছ লৈছে পইচাটো ক'ত দিছে নাজানো আৰু সি বেংকৰ একাউণ্টত সোমোৱা বুলি কয় নাজানো এতিয়া কি কৰিছে